শীঘ্ৰেই ৰাজ্যত চৰকাৰী লটাৰী। লটাৰীৰ ধনেৰে দৰমহা দিব শিক্ষকক। বিধানসভাত শিক্ষা সম্পৰ্কীয় বিধেয়কত লটাৰী প্ৰসংগ। লটাৰীৰ ধনেৰে ৰাজকোষ টনকিয়াল কৰাৰ সপোন ৰচিছে ৰাজ্য চৰকাৰে। কেৱল এয়াই নহয়, লটাৰীৰ পৰা আৰ্জিত ধনেৰে দৰমহা দিব শিক্ষকক। এই অভিনৱ আঁচনি অতি কৌশলেৰে বিধানসভাত উত্থাপন কৰিছে চৰকাৰখনে। বিধানসভাত সোমবাৰে উত্থাপন হল এখন বিশেষ বিধেয়ক, নাম দ্য আসাম মাদ্রাসা এডুকেশন বিল 2018। অপ্ৰাদেশিককৃত মাদ্ৰাছাসমূহ প্ৰাদেশিকৰণৰ বাবে উত্থাপন কৰা হৈছে এই বিশেষ বিধেয়কখন। কিন্তু বিধেয়কখনৰ সুৰুঙাৰে ৰাজ্যত লটাৰী প্ৰচলনৰ ভয়ংকৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে ৰাজ্য চৰকাৰে। মাদ্ৰাছা প্ৰাদেশিকৰণৰ পিছত প্ৰয়োজন হোৱা পুঁজি যোগাৰ হ'ব ক'ৰ পৰা? এই পুঁজি সংগ্ৰহৰ ক্ষেত্ৰত চাৰিটা বিশেষ উৎসৰ সন্ধান উলিয়াইছে চৰকাৰখনে। বিধেয়কখনৰ এই বিশেষ পৃষ্ঠাটোলৈ মন কৰক। পুঁজি সংগ্ৰহৰ প্ৰথম দুটা উৎস চৰকাৰী লটাৰী প্ৰৱৰ্তন আৰু পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি। আজিৰ তাৰিখত চৰকাৰখনে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি ঘটাই হাতৰ কোঠাৰ ভৰিত নামাৰে, কাৰণ পেট্ৰল ডিজেলৰ শেহতীয়া মূল্য বৃদ্ধিয়ে স্বয়ং কেন্দ্ৰীয় চৰকাৰকে বিপাঙত পেলাইছে। এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে ৰাজ্যসমূহক কৰ হ্ৰাস কৰাৰো পৰামৰ্শ আগবঢ়াইছে। এনে পৰিস্থিতিত পেট্ৰল ডিজেলৰ নতুনকৈ মূল্য বৃদ্ধি কৰি বিপদ নচপাই চৰকাৰখনে, সেয়ে বিকল্প পথ চৰকাৰী লটাৰীৰ প্ৰৱৰ্তন। বিৰোধীৰ বিৰোধিতা সত্ত্বেও চৰকাৰে এই সিদ্ধান্ত বিধানসভাত অনুমোদন কৰি লোৱাটো ধুৰুপ। আনহাতে চৰকাৰৰ এনে প্ৰস্তাৱত আশ্চৰ্য প্ৰকাশ কৰিছে কংগ্ৰেছ দলে। আমি এই যিখিনি আইনখনত সংশোধনী আনিছে, সংশোধনীখিনি আমি বিৰোধিতা কৰিম আৰু আমি চৰকাৰক অনুৰোধ কৰিম, যিহেতু ইতিমধ্যে হজৰ ক্ষেত্ৰত যি ছাবচিডি দিয়া হয়, ছাবচিডি কেন্দ্ৰ চৰকাৰে বন্ধ ঘোষণা কৰিছে সুপ্ৰিম কোৰ্টৰ নিয়ম এটা ৰায় অনুসৰি। সেই গতিকে তাৰ পৰা যি পইচা থাকি যাব, বা এম এছ ডি পি আঁচনি এখন আছে স্বাস্থ্যৰ আয়োগৰ প্ৰতিবেদন অনুসৰি, তাৰ অধীনত বিভিন্ন সংখ্যালঘুসকলৰ বাবে পুঁজি ব্যয় কৰাৰ সুবিধা আছে, সেইসমূহ আৰু অন্যান্য উৎসৰ যোগেদি যেন মাদ্ৰাছা শিক্ষাৰ বাবে যি পুঁজি লাগে সেইখিনি ব্যয় কৰিবলৈ যত্ন কৰা হয়। ইয়াৰ বিপৰীতে এ আই ইউ ডি এফে চৰকাৰৰ এই প্ৰস্তাৱত খৰযন্ত্ৰৰ গুণ পাইছে। ইয়াততো আমাৰ এটা সন্দেহ হৈছে যে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে এই কথাকেইটা ইয়াত উল্লেখ কৰি জনসাধাৰণক এটা বিদ্ৰোহ কৰাৰ এটা সুবিধা কৰি দিছে, যাতে জনসাধাৰণে বিদ্ৰোহ কৰে। গতিকে এনেকুৱা ধৰণৰ এটা স্কোপ ৰাখিছে নেকি যাতে বিদ্ৰোহ এটা হয়, এইটো এটা ষড়যন্ত্ৰ বুলি আমি ভাবিছোঁ। মুঠৰ ওপৰত চলে বলে কৌশলে ৰাজ্যত চৰকাৰী লটাৰী প্ৰৱৰ্তন কৰাৰ বাবে সাজু হৈছে বিজেপি চৰকাৰ। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে সুশীল পাটোৱাৰী, DY 365।